চাহ বাগিচাত মেচিনে পুনৰ প্ৰাণ ল'লে এজন শ্ৰমিকৰ। বেঙেৰীৰ এক নম্বৰ অম্বিকাপুৰত দেওবাৰে সংঘটিত হ'ল এই শোকাবহ ঘটনা। চাহ গছৰ কলম কটা মেচিনৰ তীক্ষ্ণ ব্লেডে প্ৰাণ ল'লে অমিত গোৱালা নামৰ শ্ৰমিকজনৰ। নাৰায়ণ শৰ্মা চাহ বাগিচাত চাহ গছৰ কলম কাটি থাকোঁতে তীক্ষ্ণ ব্লেডত লাগি মৃত্যু হ'ল শ্ৰমিকজনৰ। শ্ৰমিকজনৰ মৃত্যুৰ পিছতে পলায়ন কৰে বাগিচাৰ মালিকে। শ্ৰমিকজনৰ মৃত্যুৰ পিছতে উত্তেজিত শ্ৰমিকে চাহ বাগিচাৰ মালিকৰ ঘৰ ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। পিছত ঘটনাস্থলীত বেঙেৰী আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও এতিয়াও চেপা উত্তেজনা বিৰাজ কৰি আছে অঞ্চলটোত। শ্ৰমিকজনৰ ন্যায়ৰ দাবীত এই মুহূৰ্তত মালিকৰ ঘৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে। চাহ বাগিচাত প্ৰতিবাদ সাব্যস্ত কৰি এই মুহূৰ্তত উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰিছে। চাহ বাগিচাৰ কলম কটা মেচিনত শ্ৰমিকৰ মৃত্যুৰ পিছতে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে কিমান সুৰক্ষিত কলম কটা মেচিন। প্ৰায় এবছৰ পূৰ্বেও এই কলম কটা মেচিনত লাগি মৃত্যু হৈছিল এজন লোকৰ। এতিয়া প্ৰশ্ন হৈছে যে কলম কটা দাৰ পৰিৱৰ্তে ব্যৱহাৰ কৰা মেচিন শ্ৰমিকৰ বাবে কিমান সুৰক্ষিত। সময় আৰু খৰচ ৰাহি কৰাৰ বাবে কলম কটাৰ দাৰ পৰিৱৰ্তে চাহ বাগিচা কৰ্তৃপক্ষই কলম কটা মেচিন ব্যৱহাৰ কৰিছে। কলম কটা মেচিন সঠিক সময়ত পৰীক্ষা তথা ব্লেডত ধাৰ দিব লাগে যদিও উপযুক্তভাৱে ঠিক নকৰাত এনেদৰে প্ৰায়ে অঘটন সংঘটিত হৈ থকাৰ দৰে অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে। আগবঢ়াম এই সন্দৰ্ভত আমাৰ সাংবাদিক ৰীণা কাকুতি গগৈৰ এক বিশেষ ৰিপৰ্ট। তিনিচুকীয়া জিলাৰ পেঙেৰী এক নং অম্বিকাপুৰত দেওবাৰে সংঘটিত হোৱা এক শোকাবহ দুৰ্ঘটনাই এতিয়া সমগ্ৰ পেঙেৰী অঞ্চলত এক চাঞ্চল্য বিৰাজ কৰি আছে। যিহেতু মই এতিয়া উপস্থিত আছোঁ পেঙেৰী এক নং অম্বিকাপুৰৰ সেই শ্ৰমিকৰ বাসগৃহত, যিজন শ্ৰমিকৰ যিহেতু যোৱাকালি চাহপাত কলম কৰি থকাৰ সময়ত যিহেতু চাহপাতৰ যি মেচিন, সেই মেচিনৰ তীক্ষ্ণ যিটো ব্লেড, সেই ব্লেড ওলাই আহি তেওঁক যিটো আঘাতপ্ৰাপ্ত কৰে পেটৰ অংশত, আৰু লগে লগে তেওঁ যিটো থিতাতে নিহত হয়। আৰু তেওঁৰ এই ঘৰখনৰ শোকাকুল পৰিৱেশৰ মাজত যিহেতু বৰ্তমান মই আহি এতিয়া উপস্থিত আছোঁ যিহেতু অমিত গোৱালাৰ এই বাসগৃহ, আমাৰ লগত আছে দল সংগঠন আচাৰ বিষয়ববীয়া, আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আচলতে ঘটনাটো কি হৈছিলে আৰু বৰ্তমান আপোনালোকে এতিয়া কি বিচাৰিছে? নাই, যোৱাকালি অমিত গোৱালা নামৰ 27 বছৰীয়া ল'ৰা ৰূপনাৰায়ণ শৰ্মা নামৰ বাগানৰ মালিকজনে দেওবাৰ দিনা তেখেতক আধুনিক যোনটো কলম কটা মেচিন থাকে সেই মেচিনৰ হতুৱাই কলম কাটিব দিছিল। সেই সময়তে কলম কাটি থকা অৱস্থাত সেই ব্লেডডাল দুফাল হৈ পেলাই তেখেতে জখম পাই মানে থিতাতে নিহত হয়। আৰু আটাইতকৈ উল্লেখনীয় বিষয়টো হৈছে যে দেওবাৰ দিনত গোটেই অসমত চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানেই কওক বা বাগিচাই কওক বন্ধ থাকে। তো তেখেতে বন্ধৰ দিনত যে কাম কৰাইছে তেখেতৰ মগজুত এই সামান্য জ্ঞানো নাই নেকি, সেইটো কথাৰ কাৰণে আমি ধিকাৰ দিছোঁ তেখেতক। এতিয়া বিচাৰিছোঁ এই ৰূপনাৰায়ণ শৰ্মাই, এই অমিত গোৱালাৰ মানুহগৰাকী, তেখেতৰ ৱাইফ বৰ্তমান 3 মহীয়া অন্তঃসত্ত্বা হৈছে বুলি আমি জানিব পাইছোঁ। তো ভৱিষ্যত দিন যাতে ভালকৈ তেখেত চলিব পাৰে এই অমিত গোৱালাৰ মিছেছে, তাৰ বাবে আমি এক উচিত ক্ষতিপূৰণ দিবলৈ ৰূপনাৰায়ণ শৰ্মাক দাবী জনাইছোঁ। তেওঁলোকে চাওক শ্ৰমিককতো যেনেকুৱা খাৰ গৰু হাল বাই তেনেকুৱা লগাই দিছে, লগাই দিয়া তেতিয়া জখম পালে তেওঁ তাতে উপস্থিত আছিলে বুলি আমি জানিব পালোঁ, যি প্ৰত্যক্ষদৰ্শীয়ে আমাক জনাইছে। তেখেতে লগে লগে মেডিকেল নিয়াৰ ব্যৱস্থা কৰিব লাগিছিলে, এম্বুলেঞ্চ মাতিব লাগিছিলে, তেখেতে পলায়ন কৰিছে। এনেকুৱা ধৰণৰ যদি মালিক থাকে ভৱিষ্যত দিনত সেই তেনেকুৱা ধৰণৰ মালিকৰ বাগানবোৰত আমি কোনো শ্ৰমিকক কিন্তু কাম কৰিবলৈ নিদিওঁ, সেইটো আমি মানে তেওঁলোকক হেৰি চেলেঞ্জ কৰিছোঁ। আৰু বৰ্তমান কি কৈছে তেওঁ? না, আৰক্ষীয়ে যোৱাকালি তেওঁলোকে জনাইছে, SDPO ছাৰো আছিলে, ছাৰে ভঙা ব্লেডখন তেওঁলোকে জব্দ কৰিছে, তেওঁলোকে ইনভেষ্টিগেট কৰিব, কৰাৰ পাছত আমি যি কৰিবলগীয়া কৰণী আছে তেওঁলোকে ব্যৱস্থা ল'ম বুলি আমাক জনাইছে। নিশ্চয় যিটো শোকাকোৱা ঘটনা ক'ব লাগিব তিনিচুকীয়া জিলাৰ পেঙেৰী এক নং অম্বিকাপুৰত, আৰু যিজন শ্ৰমিক যিটো অমিত গোৱালা, এই শ্ৰমিকৰ এতিয়া বৰ্তমান যিহেতু বাসগৃহত মই উপস্থিত আছোঁ আৰু তেওঁ যিহেতু কিছু সময়ৰ পিছত মৃতদেহ সংস্কাৰ কৰিবলৈ লৈ যোৱা হ'ব, তেওঁলোকৰ পৰম্পৰাগত নীতি নিয়ম অনুসাৰি ইয়াত মৃতদেহ যিটো নিয়ম অনুসাৰি কাম কৰি থকা হৈছে। আৰু ঘৰত তেওঁৰ পৰিয়াল বুলিবলৈ তেওঁ নিজা একমাত্ৰ পত্নী মাত্ৰ, তেওঁ যিটো গৰ্ভৱতী অৱস্থাত আছে, আৰু বৰ্তমান অকলশৰীয়া পত্নীয়ে পেঙেৰী আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। গতিকে ইয়াকে লৈ এতিয়া চেপা উত্তেজনাই বিৰাজ কৰিছে, যিটো চাহ জনজাতি ছাত্ৰ সন্থাই তেওঁলোকে সহজে এৰিব নোৱাৰিছে। ইয়াকে লৈ তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু শীঘ্ৰে পেঙেৰী আৰক্ষীক ইয়াৰ উচিত তদন্ত বিচাৰি দাবী জনাইছে।